নমস্কার বন্ধুসকল, আপনার সকলকে পুনৰবাৰ মোৰ ইউটিউব চ্যানেল তথা ফেসবুক পেজ পঙ্কজ লিমকালৈ আন্তৰিকতাৰে স্বাগতম জনাইছো। আৰু লগে লগে লৈ আনিছো এটা বিশেষ গুৰুত্বপূৰ্ণ খবৰ, গতিকে চাই থাকক সম্পূৰ্ণ ভিডিঅ'টো। আৰু এই বিশেষ খবৰটিৰ সবিশেষ জনাৰ পূৰ্বে ক'ব বিচাৰিম, যদিহে আপোনালোকে অনাগত সময়ত মোৰ ইউটিউব চ্যানেল তথা ফেসবুক পেজ পঙ্কজ লিমকাৰ জৰিয়তে বিভিন্ন দিশৰ খা খবৰ মোক জানিব বিচাৰে বা চাব বিচাৰে, তেন্তে ছাবস্ক্রাইব কৰি থৈ দিব পাৰে মোৰ ইউটিউব চ্যানেল পঙ্কজ লিমকা, ফলো কৰি থৈ দিব পাৰে মোৰ ফেসবুক পেজ পঙ্কজ লিমকা। লগে লগে ক'ব বিচাৰিম বন্ধুসকল, ইতিমধ্যে আপোনালোকে নিশ্চিতভাৱে সংবাদ মাধ্যমৰ জৰিয়তে অৱগত হৈছে যে বকু আৰক্ষী থানাৰ অন্তৰ্গত বীৰপাৰা গোসাঁইপাৰাৰ দিনেশ কলিতা নামৰ লোকজনৰ জ্যেষ্ঠ পুত্ৰ নিপন কলিতাক নৃশংসভাৱে হত্যা কৰা হয় বিগত 22 আগষ্টত গুৱাহাটীৰ চাংচাৰীস্থিত যি এইমছ আছে সেই এইমছত। আৰু তাৰপিছতে এই ঘটনাক কেন্দ্ৰ কৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে সমগ্ৰ অসমতে। ইয়াৰ লগে লগে কলিতা জনগোষ্ঠী সন্মিলন অসমে তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু এই হত্যাকাণ্ডৰ সৈতে জড়িত ব্যক্তিসকলক অতি শীঘ্ৰে কৰায়ত্ব কৰি ফাষ্ট ট্ৰেক আদালতৰ জৰিয়তে তেওঁলোকৰ বিচাৰ প্ৰক্ৰিয়া কৰাৰ লগতে তেওঁলোকক কঠোৰতকৈ কঠোৰ শাস্তি প্ৰদান কৰাৰ দাবী উত্থাপন কৰা পৰিলক্ষিত। আৰু ইতিমধ্যে কলিতা জনগোষ্ঠী সন্মিলন অসমৰ তৰফৰ পৰা এই ঘটনাৰ সম্পৰ্কত তীব্ৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰাৰ সমান্তৰালভাৱে কলিতা জনগোষ্ঠী সন্মিলন অসমৰ বিষয়বগৈ দিনেশ কলিতাৰ বাসগৃহত উপস্থিত হয় আৰু এই ঘটনা সম্পৰ্কত ইতিমধ্যে তেওঁলোকে বুজ লোৱাৰ লগতে সন্তপ্ত পৰিয়ালবৰ্গলৈ সমবেদনা জ্ঞাপন কৰা পৰিলক্ষিত হৈছে। এই সম্পৰ্কত কলিতা জনগোষ্ঠী সন্মিলন অসমৰ সাধাৰণ সম্পাদক বিষ্ণু পাটগিৰিয়ে কি কৈছে সেই মন্তব্য আপোনালোকক শুনাম, কিন্তু তাৰ পূৰ্বে জনাই লৈছোঁ যে আৰু বকু আৰক্ষী থানাৰ অন্তৰ্গত বীৰপাৰা গোসাঁইপাৰাৰ দিনেশ কলিতা নামৰ লোকজনৰ জ্যেষ্ঠ পুত্ৰ নিপন কলিতা চলিত মাহতে এইমছত অস্থায়ী কৰ্মচাৰী হিচাপে তেওঁ নিযুক্তি লাভ কৰিছিলে আৰু এই নিযুক্তি লাভ কৰাৰ এসপ্তাহ নহওঁতে তেওঁৰ সৈতে এই ধৰণৰ এক দুৰ্ভাগ্যজনক ঘটনা সংঘটিত হ'ল। এই মুহূৰ্তত আপোনালোকক শুনাব বিচাৰিম বিষ্ণু পাটগিৰিৰ ভাষ্য। বক বীৰপাৰা গোসাঁইপাৰা নিবাসী দিনেশ কলিতাৰ জ্যেষ্ঠ পুত্ৰ নিপন কলিতাই চলিত মাহৰ 16 তাৰিখে গুৱাহাটীৰ চাংচাৰীত উপস্থিত এইমছত অস্থায়ী কৰ্মচাৰী হিচাপে তেওঁ নিযুক্তি গ্ৰহণ কৰিছিলে আৰু এসপ্তাহ নহওঁতে যোৱা 22 তাৰিখে তেওঁৰ সহকৰ্মী আৰু অসমৰ বাহিৰৰ কিছু যুৱকে তেখেতক খুব আক্ৰমণাত্মক স্থিতিৰে তেওঁক আক্ৰমণ কৰে আৰু খুব মাৰপিট কৰাৰ ফলত তেখেতৰ মৃত্যু হয়। আৰু এই মৃত্যুত আমি গভীৰ শোক প্ৰকাশ কৰোঁ। আমি কলিতা জনগোষ্ঠী সন্মিলন অসমে এই ক্ষেত্ৰত আমি প্ৰশাসন তথা চৰকাৰক দাবী জনাওঁ যে যিকেইজন কালপিতে নিপন কলিতাক হত্যা কৰিলে, গতিকে আমি সেই কালপিতকেইজনক অতি শীঘ্ৰে কৰায়ত্ব কৰি ফাষ্ট ট্ৰেক আদালতৰ জৰিয়তে কম দিনৰ ভিতৰত কঠোৰতকৈ কঠোৰতম যাতে শাস্তি প্ৰদান কৰে তাৰ বাবে আমি দাবী উত্থাপন কৰিছোঁ। আৰু এনেকুৱা ঘটনা যাতে ভৱিষ্যতৰ দিনত অসমত সংঘটিত নহয়। আৰু আজি কিছুদিনৰ পৰা দেখিবলৈ পোৱা গৈছে এচাম দুষ্কৃতিকাৰীয়ে অসমৰ বিভিন্ন ঠাইত আমাৰ অসমত বসবাস কৰা বিভিন্ন লোকৰ ওচৰত ওপৰত এনেকুৱা আক্ৰমণ দেখিবলৈ পোৱা গৈছে। এইটো কিন্তু খুব দুৰ্ভাগ্যজনক কথা, গতিকে চৰকাৰে এই ক্ষেত্ৰত প্ৰশাসনক নিৰ্দেশনা দিব লাগে যাতে এনেকুৱা ঘটনা নহয়। আৰু এজন উদীয়মান যুৱক তেওঁ কৰ্মসূত্ৰে কাম কৰাৰ অৱস্থাত বা কৰ্মত ব্যস্ত থকাৰ অৱস্থাত এনেকৈ সংঘটিত হ'ব পৰাটো, বিশেষকৈ গুৱাহাটীৰ নিচিনা চহৰত, গুৱাহাটীৰ নিচিনা মাজমজিয়া এটি অঞ্চলত এনেকুৱা এটা সংঘটিত হোৱাটো খুব দুৰ্ভাগ্যজনক আৰু আমি খুবেই দুখ প্ৰকাশ কৰিছোঁ। আৰু এই ক্ষেত্ৰত আমি যিকেইজন দুষ্কৃতিকাৰীয়ে এই সংঘটিত কৰিলে তেওঁলোকৰ ভিতৰত তিনিগৰাকীক এৰেষ্ট কৰা বুলি আমি জানিব পাৰিছোঁ আৰু বাকীকেইজন যিকেইজন বাকী আছে তেওঁলোককো যাতে অতি সোনকালে তেওঁলোকক কৰায়ত্ব কৰে তাৰ বাবে আমি চৰকাৰৰ ওচৰত দাবী জনাইছোঁ। আৰু আমি কলিতা জনগোষ্ঠী সন্মিলন অসমে এই ক্ষেত্ৰত আমি প্ৰশাসন চৰকাৰৰ ওচৰত আমি আস্থা বিশ্বাস ৰাখিছোঁ, যদিও তথাপিতো আমি কম দিনৰ ভিতৰত তেওঁলোকে যাতে কঠোৰতকৈ কঠোৰতম শাস্তি পায় এইটো মই আহ্বান জনাইছোঁ। আৰু চৰকাৰে এই ক্ষেত্ৰত সঠিক ভূমিকা পালন কৰিব বুলি আমি আশা ৰাখিছোঁ। আৰু যদি প্ৰশাসনে আমি আশা কৰা মতে যদি তেওঁলোকে কোনো পদক্ষেপ গ্ৰহণ নকৰে তেনেহ'লে নিশ্চিতভাৱে আমি গণতান্ত্ৰিকভাৱে আন্দোলন কৰিবলৈ সাজু থাকিম। আৰু এই ক্ষেত্ৰত আমাৰ অসমত বসবাস কৰা প্ৰত্যেকটো জাতি জনগোষ্ঠী ধৰ্মাৱলম্বী লোকক
আমি এই ক্ষেত্রত সজাগ সচেতন হবলৈ আহ্বান জনাইছো। অসমত বসবাস করা প্রত্যেকটো জাতি জনগোষ্ঠী ধর্মাবলম্বীর লোকর লগত কলিতা জনগোষ্ঠীর লোকসকলে ভাতৃত্ব ভাববোধেৰে জীবন নির্বাহ করে আছে। গতি আমি আমি ইয়াতে যিকেইজন দুষ্কৃতিকারী তেওঁলোকক আমি কোনো জাতির ধরে আমি কথাটো কব বিচরা নাই, কিন্তু তেনেকুৱা দুষ্কৃতিকারীয়ে যাতে ভবিষ্যতের দিনত অসমত আহি বা অসমৰ অসমীয়া যুবকক যাতে তেনেকুৱা ধরনের আক্রমণ করিব নোৱাৰে তার কারণে আমি আমার অসমীয়া রাইজে সজাগ সচেতন হব লাগিব। বিশেষকে আমার প্রত্যেকটো জাতীয় সংগঠনে এই ক্ষেত্রত মাত মতাটো আমি বিচাৰিছো। লগতে আমার কলিতা জনগোষ্ঠীর লোকসকলে এই ক্ষেত্রত সজাগ সচেতন হওয়াটো মই হবলৈ মই আহ্বান জনাইছো।